যোৱা কালি সর্পদংশন অর্থাৎ স্নেক বাইটৰ ওপৰত এটা ভিডিও দিছিলোঁ, ইমান শেয়ার হৈছে, মোৰ ইমান ভাল লাগিছে মনটো। আসলে কি জানে, বহুত কষ্ট কৰি বহুত ডিউটিৰ মাজতো যেতিয়া অলপ সময় উলিয়াই মই এনেকুৱা এটা ভিডিও এটা বনাওঁ, মই মনে প্ৰাণে বিচাৰোঁ যে অসমৰ চুকে কোণে এই ভিডিওটো গৈ উপস্থিত হওক, যাতে মানুহবিলাকৰ অলপ হ'লেও লাভ হয়। সেয়েহে মোৰ খুব ভাল লাগিছে। আজিও ICU-ত নাইট ডিউটি কৰি অলপতে আহি পাইছোঁ, গা চা ধুই ফ্ৰেছ হৈছোঁ, অলপ ব্ৰেকফাষ্ট কৰিছোঁ। এতিয়া তথাপি মাথাত লাগি আছে যে আজি ভিডিঅ' বনোৱা হোৱাই নাই, সেয়েহে ভিডিঅ' বনাব বহিছোঁ। চকু দেখিলে গম পাব চাগে, ৰাতি হোৱা নাই, কলা পৰি গৈছে। একো নাই, এই দুখ ভাগৰ সকলো নোহোৱা হৈ যাব যদি মোৰ উদ্দেশ্য সফল হয়। আচ্ছা, আজি আমি কথা পাতিম জলাতংগ ৰোগৰ বিষয়ে। জলাতংগ মানে কি? জল মানে হ'ল পানী, আতংগ মানে ভয় লগা। জলাতংগ পানী দেখিলে ভয় লগা ৰোগ কেনেকুৱা ৰোগ এইটো? আগতে শুনিছেনে ৰোগটোৰ বিষয়ে? এই ৰোগটোৰ ইংৰাজী নামটো হ'ল ৰেবিজ। এই ৰেবিজ বুলি কোৱাৰ লগে লগে বহুতে এতিয়া গম পাইছে, হয়নে? ৰেবিজ মানে হ'ল কুকুৰে কামুৰিলে বা অন্য জীৱ জন্তুৱে কামুৰিলে হোৱা বেমাৰ। কিন্তু সেই বেমাৰৰ মানে এই ৰেবিজ বেমাৰৰ ভাইৰাছটো সেই জন্তুটোৰ লেলাৱতীত থাকিব লাগিব। বস্তু বুজি পালেনে? আনকি এজন জলাতংক ৰোগত ভুগি থকা ৰোগীয়েও যদি আনজন মানুহক কামোৰে, তথাপিও সেই মানুহজনৰ গাৰ পৰা ৰেবিজ ভাইৰাছটো আনজন মানুহৰ গালৈ যোৱাৰ চান্স থাকে। আচ্ছা, এই বেমাৰটোৰ নাম জলাতংক কিয় হ'ল? মানে পানী দেখিলে ভয় কিয় খায়? আচলতে কি হয়, এই বেমাৰটো ভাইৰাছটোৱে চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম মানে ব্ৰেইনৰ ফালে গৈ ইফেক্ট কৰে। অ'কে, তাৰপিছত কি হয়, বেমাৰটোৰ অলপ কেইদিনমান পাছত কি হয়, মানুহে যদি সেই ৰোগীজনে যদি পানী খাব চেষ্টা কৰে, তেতিয়াহ'লে মানুহজনৰ শ্বাসনলী, এই বুকু আৰু পেটৰ মাজত থকা এখন ৱাল আছে, এখনক ডায়েফ্ৰাম বুলি কয়, আৰু ৰেস্পিৰেটৰী মাছবিলাকে খুব জোৰে সংকোচন কৰে, তেতিয়া মানুহজনে কষ্ট পায়। সেইকাৰণে যেতিয়া তেখেতক নেক্সট টাইম পানী দেখুৱাব, তেখেতে ভয় খায়। সেয়েহে কোৱা হয় জলাতংক মানে পানী দেখিলে ভয় খোৱা বেমাৰ। বস্তু বুজি পালে? কনচেপ্ট ক্লিয়াৰ? এটা বহুত জৰুৰী কথা আপুনি জনা উচিত যে এই জলাতংক ৰোগৰ কোনো চিকিৎসা নাই। যদি এবাৰ হৈছে, সেই মানুহজনৰ মৃত্যুমুখৰ পৰা কোনোৱে বচাব নোৱাৰে। কিন্তু আমাৰ ভাগ্য ভাল যে এই বেমাৰৰ বীজাণুটোৰ এগেইনষ্টত এটা ভেকচিন আছে, সেয়েহে আমি ভাগ্যৱান। নহ'লে আগতে এই ৰেবিজ ভেকচিনটো ওলোৱাৰ আগতে বহুত মানুহ মৰিছে। সেই ভেকচিন আৰু ইনজেকশ্যনৰ কথা ধুনীয়াকৈ বুজাই দিম। তাৰ আগতে প্ৰথমতে শুনক, আপোনাক যদি বা আন এজন মানুহক যদি কুকুৰে কামোৰে, আপুনি কি কৰিব? সেইখিনি সময়ত প্ৰথমতে সেই ঘাঁহ টুকুৰা ধুনীয়াকৈ চলি থকা পানী, টেপৰ পানী, টিউবৱেলৰ পানীৰে ধুই দিব। মানে পানী পৰি থাকিব লাগিব, আপুনি ধুই থাকিব লাগিব। আৰু কাপোৰ ধোৱা চাবোন যে আছে, এই যে গোল চাবোনটো, পাৰিলে গোল চাবোনটো, নহ'লে যিকোনো চাবোন চলিব, ধুনীয়াকৈ চাবোনেৰে ধুই দিব। কাৰণ এই কুকুৰৰ লেলাৱতীখিনি, এই যে কাষত যে লাগি আছিলে, সেইখিনি অন্ততঃ ঘাঁহৰ ভিতৰত যাব নালাগে, ভালকৈ ধুই দিয়ক। তেতিয়া কি হ'ব, আপোনাৰ শৰীৰত সোমোৱা ভাইৰেল লোডটো কমিব। অৰ্থাৎ ধৰক এশটা ভাইৰাছ আছিলে, তাতে 20টা তেজত গ'ল আৰু বাকী 80টা বাহিৰত বহি আছিলে, আপুনি ধুই দিয়াৰ ফলত বাকীটা ভাইৰাছ নোহোৱা হ'ল। বস্তু বুজি পাইছেনে? সেইকাৰণে ধোৱাটো বহুত জৰুৰী। আৰু ধৰি লওক সেই কামোৰা ঠাইখিনিৰ পৰা বহুত তেজ ওলাইছে, আপুনি কি কৰিব, আপুনি জোৰকৈ হেঁচা মাৰি ধৰিব যাতে তেজটো ৰৈ যায়। 10-15 মিনিট ধৰিলে তেজটো ৰৈ যাব, তাৰপিছত আপুনি ডক্টৰৰ ওচৰত যাব। কিন্তু আপোনাক অনুৰোধ কৰিছোঁ, কাৰো পৰামৰ্শ মতে, চিকিৎসকৰ পৰামৰ্শ অবিহনে সেই ঘাঁহটুকুৰাতে চিলাই নকৰে। তেনে কৰিলে আপোনাৰ উপকাৰতকৈ অপকাৰহে হোৱাৰ চান্স বেছি। এনেধৰণৰ জন্তুৱে কামোৰাৰ পাছত 3বিধ ইনজেকশ্যন দিয়া হয়। এবিধ হ'ল টিটেনাছ, চবে জানে টিটি ইনজেকশ্যন, এই যে বিন্ধিলে কাটিলে যে লগায়, টিটি ইনজেকশ্যনটো লোৱা জৰুৰী। যদিহে আগতে লোৱা নাই, সেয়া আপোনাক আপোনাৰ চিকিৎসকে ক'ব। 2 নম্বৰটো হ'ল এণ্টি ৰেবিজ ভেকচিন। এণ্টি ৰেবিজ ভেকচিনটোৰ নৰ্মেলি 5টামান ড'জ থাকে, তাৰ কিছুমান দিন ধৰি দিয়া থাকে, 0 দিন, 3 দিন, 7 দিন, 14 নম্বৰ দিন আৰু 28 নম্বৰ দিন। কিন্তু সেয়া আপোনাক আপোনাৰ ডক্টৰে ক'ব। 3 নম্বৰ মেডিচিনটো হ'ল ইমিউনগ্লোবুলিন। ইমিউনগ্লোবুলিনটো কেতিয়া লাগে জানেনে? যদি ঘাঁহ টুকুৰা বহুত দ, বহুত বেছি তেজ ওলাইছে, ঠিক আছে। 2 নম্বৰ, মুখমণ্ডলৰ ওচৰত যদি ক'ৰবাত কামুৰিছে। 3 নম্বৰ, সেই যিটো কুকুৰে বা যিটো জন্তুৱে কামুৰিছে, সেইটো যদি কনফাৰ্ম পগলা হৈছে, মানে ৰেবিজ হোৱাটো কনফাৰ্ম, তেতিয়াহ'লে আপুনি সেইটো ল'ব লাগিব। কিন্তু সেইটো আপোনাক আপোনাৰ চিকিৎসকে পৰামৰ্শ দিব, তাৰপিছতহে আপুনি ল'ব পাৰিব। এই মেডিচিনবোৰ সকলো ফাৰ্মাচিষ্টৰ তাত থাকে আৰু থকাটো উচিত, সেয়েহে আপুনি ওচৰৰ ডক্টৰজনৰ পৰামৰ্শ লওক আৰু মেডিচিন লগাই লওক, কোনো টেনচনেই নাই, ঠিক আছে। ভয় নাখাব, মানুহে বহুত কথা ক'ব, ভয় খুৱাই দিব, ভয় নাখাব। আৰু এটা কথা, উজা বা বেজৰ তাত গৈ সময় নষ্ট নকৰিব। আপোনাৰ মেইন এইমটো কি? আপোনাৰ মেইন এইমটো হ'ল মই ৰেবিজ বেমাৰৰ ওপৰত দূৰত থাকিব লাগিব, হয়নে? সেয়েহে একেবাৰে আনচাইণ্টিফিক কথাবিলাকক বিশ্বাস নকৰিব। চাইণ্টিফিকেলি ভাবক যে চিকিৎসা
বিজ্ঞানে যদি আজিলৈকে ৰেবিজ বেমাৰৰ পেচেণ্টক ভালেই কৰিব পৰা নাই তেন্তে মই ভেকচিন নলওঁনো কিয় হয়নে সেয়েহে ভেকচিনটো লগে লগে লগোৱাটো উচিত বহুতে সোধে কিমান সময়ৰ ভিতৰত লগাব লাগে আচলতে তেনেকুৱা কোনো ধৰা বন্ধা সময়সীমা নাথাকে কিন্তু কোৱা হয় যে এজ চুন এজ পচিবল ASAP যিমান সোনকালে পাৰে সিমান সোনকালে লগাওক বস্তু বুজি পাইছেনে সেয়েহে 24 ঘণ্টা 48 ঘণ্টা 72 ঘণ্টা বুলি কোনো নিয়ম নাই যিমান সোনকালে পাৰে সিমান সোনকালে ৰৈ নাথাকিব বেজীৰ হান খাম বুলি ভয় খাই নাথাকিব কাৰণ আপোনাৰ এটা সৰু বেজীৰ হানে আপোনাৰ প্ৰাণ ৰক্ষা কৰিব সেই কথাটো আপুনি বুজি পাব লাগিব আৰু এটা জৰুৰী কথা হ'ল আপোনাৰ ঘৰত যদি কিবা ঘৰচীয়া জন্তু আছে ধৰক কুকুৰ মেকুৰী বহুতে পোহে নহয় জানো সেই জন্তুবোৰক আপুনি ভেকচিন দিয়া উচিত কাৰণ এইটো ভেকচিন দিয়াৰ ফলত আপোনাৰ আপোনাৰ পৰিয়ালৰ সুৰক্ষা লগতে আপোনাৰ ঘৰলৈ অহা আলহী আপোনাৰ ইষ্ট কুটুম্ব সকলোৰে বাবে এয়া বহুত জৰুৰী কথা কুকুৰে কামোৰাৰ ক্ষেত্ৰত বহুত কিবা কিবি অন্ধবিশ্বাস জড়িত হৈ আছে কিছুমানে কয় মাটিদাইল খাব নোৱাৰ কিছুমানে কয় উৰহি নাখাবি আনকি কিছুমানে কয় উৰহি গছৰ তলেদি নে কাষেদি নাযাবি এইবোৰ চব মিছা কথা এইবোৰ একো নুশুনিব কুকুৰে কামোৰা মানুহৰ কোনো খোৱা বোৱাত কোনো বাধা আৰোপ নাই আপুনি চব খাব পাৰে এইটো মেডিকেল ছায়েন্সৰ কথা আপুনি মেডিকেল ছায়েন্সৰ মতে যাওক আৰু যদি কিবা সন্দেহ আছে ঘৰৰ ওচৰৰ চিকিৎসক খোলাখুলিকৈ সোধক তেখেতে আপোনাক সহায় কৰিব সদশেষত মই এটাই অনুৰোধ কৰিম যে মোৰ এই যি চেষ্টা মোৰ এই যে দেৱোত্তম নামৰ মিছনটো মই যে ঘৰে ঘৰে নিয়াৰ অসমৰ চুকে কোণে নিয়াৰ যে মই চেষ্টা কৰি আছোঁ আপোনালোকে মোক সহায় কৰিব লাগিব বেছি নালাগে অন্ততঃ আজি এই ভিডিঅ'টো দুজন মানুহৰ লগত শ্বেয়াৰ কৰক অন্ততঃ সেই দুজনৰ লাভ হ'ব হয়নে আৰু সেই দুজনৰ লাভ হ'লে আপোনাৰ মনটো ভাল লাগিব মোৰ মনটো ভাল লাগিব ইয়াকে কৈ আজি সামৰণি মাৰিছোঁ কিন্তু আপোনাৰ যদি কিবা স্বাস্থ্য সম্পৰ্কীয় কথা জানিব লগা থাকে তেন্তে তলত কমেণ্ট কৰক মই উত্তৰ দিব চেষ্টা কৰিম বহুত ব্যস্ত থাকোঁ কিন্তু সময় উলিয়াই উত্তৰ দিম লিখি পিনে নহ'লে ভিডিঅ' বনাই তেন্তে এতিয়া এৰিছোঁ জয় অসম